নমস্কাৰ বন্ধুসকল, আজি ব্লগটো একদম লাইফষ্টাইল ব্লগ হ'ব। তো গম পাই আপোনালোকে এতিয়া বৰ্তমান ওলাই যাব খুব অসুবিধা হৈ আছে, তো সেইটো কাৰণে ঘৰতে এটা ব্লগ বনাম, লাইফষ্টাইল ব্লগ। আৰু এমা আছে নিবেদিতা, আৰু নিবেদিতাৰ আপোনালোকে কভাৰ ডান্সটো চালেগৈ নাই? আহিছিলে অসমীৰে চোতালতে। আপোনালোকে যদি এতিয়ালৈকে চোৱা নাই, ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, আপোনালোকে চাই ল'ব। আৰু আপোনালোকক বহুত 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 ধন্যবাদ, আপোনালোকে 1K ছাবস্ক্ৰাইব মোক সম্পূৰ্ণ কৰি দিলে। এই যিখিনি মৰম চেনেহ আপোনালোকে আগবঢ়াইছে, বহুত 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 ধন্যবাদ। 1K ফেমিলি হৈ গ'ল, তো ভাল ভাল ভিডিঅ' দিবলৈ আপোনালোকক চেষ্টা কৰিম। আৰু এতিয়া যিহেতু মিনি লকডাউন হৈ আছে, মিনি লকডাউন হৈ থকাৰ কাৰণে ঘৰৰ পৰাই লাইফষ্টাইল ব্লগ এটা দিবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো একেলগে চাই থাকিব। ইয়ে জো হামারা পাংখর হে। আর এইটো কি বনাই রাখছো? কি আছে? ও ভেন্ডি আর আলু, গরম গরম হয়ে আছে, খাব লাগিব অল্প। আর এইফালে কি খুলি আছে? এইটো চাটনি, শুকান মাছ আর জলকিয়া, রহুন, আদা চাটনি। বাঙালি নেমেধু আছে, বাঙালি নেমেধু, বাঙালি নেমেধু। আর একদম জীবন পরিচয় ইউটিউব চ্যানেল চাই আছে, এইটা সব নামঘরত একদম অনুষ্ঠান করে আছে। জীবন পরিচয় ইউটিউব চ্যানেল সাই সাই বনায় আছে। এই নিবেদিতা, কি চাই আছা তুমি? কি চাই আছা? জীবন চাই আছা নাকি চাই আছা? পুতলা চাওক, কিয়া দেখিছে? এয়া আমাৰ ঘৰ মুচি আছে, মালিক আনি ঘৰটো মুচি আছে। এতিয়া চাওক মুচি শেষে কৰিব। এতিয়া এতিয়া খাম আম। এইটো চাওক, আমটো দেখিছে খুব মিঠা হয়, এইটো আমটো খুব মিঠা। এই মোৰ আগৰ ভিডিঅ' এটা দেখা পাইছিলে, দোকান এখনৰ যে ভিডিঅ' কৰিছিলোঁ, সেই দোকানখনৰ লগতে আছে দুজোপা আম। এইজোপা মিঠা আমটো আৰু এইজোপা টেঙা আম আছে। এইটো হ'ল অলপ টেঙা হয়, এইটো টেঙা। কি কৰি আছা? ফুল বনাই আছা? কি হ'ল, পলিথিনৰ লগত? এই দেখো আম, আম ৰুকনি, ৰুকনি। আৰু এইফালে জলকীয়া নাম হা নাজানো, নাজানো। দাখন লুকাইছো, চাওঁ ফুল, চাওঁ চাওঁ। বাহ, কোনে শিকালে তোমাক? এটা নিজে কেনেকৈ পাৰিলা? কি সেনেকা কেনেকৈ পাৰিলে? ইউটিউব চাই পেলাই শিকিছে ন? নিমখ দিলোঁ এতিয়া, আৰু জলকীয়া কুটি আছো, এনেকৈ চাওক। তাৰপিছত খাই দিম, খাৰ দিম আৰু, তাৰপিছত খাই আৰু। এই মাজি নিবেদিতা চুৰ কৰিবলৈ খাই আছে। আপোনালোকক খাবলৈ মন গৈছে নেকি? কমেণ্ট বক্সত কমেণ্ট কৰি দিয়ক, জলদি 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 জলদি, তেতিয়া অলপ দি পঠিয়াব পাৰিম লাভো কৰি পেলাই। খাওক মিঠা ন, মিঠা দামটোৱে মিঠা। এইটো কাৰ? ইয়ে ভাইয়া দেজি। আমরা সম্পর্কে কথা বলতে পারি না।
Jalan aja. Apa? Jalan lagi lagi seni kah? Kuna hi kalah. Tumi? Iya seni. Seni mah. Bihu tol itu mak dekha pai. Seni kah? Muka lo dia. Dia. Yummy. Kau. Aku tanya kembali. Ini sekata he? Nah, utkan jolia se. Jolia se utkan. Anu itu ya mana nih beri dia na gan gabo. Gan tu kias le? Sing tiwa. Gaya. Serang kaba mati lingwe kasasana sintiwa serang kaba mati lingwe kasasana nen porang tawa tiwa ai ka tawa matong ai tiwa Otiwa serang layanana Otiwa serang layanana Sintiwa serang kawa Mati lingwe kasasana Mana? Mana ini? Mana? Two, three, four, five, six, seven, eight, nine, ten. Wow. 11, 12, 13, 14, 15, 16, 17, 18, 19, 20. Wow, 21. Oh, okay. অকল ঘৰতে এটা ভিডিও শ্বুট কৰিলোঁ কভাৰ ভিডিও আৰু আপোনালোকক অলপ দি দিছোঁ ভিডিওটো চাই লওক লগতে ডেসক্রিপশনত লিংকটো দি দিছোঁ ভিডিও লিংকটো ভিডিওটো চাব লগতে আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু লাইক কমেন্ট শেয়ার আপোনালোকে সকলোখিনি কৈ দিব যাওক আপোনালোকে লিংকটো ক্লিক কৰক আৰু ভিডিওটো তো বন্ধুসকল এইকেটা হৈছে ৰগৰ গ্ৰুপত থকা কণী বেঙেনা কেটা তো কণী বেঙেনা আমাৰ ঘৰত লাগি আছে তো আপোনালোকক দেখা পাইছে মানে বগা বগা কাৰণে ৰগৰ গ্ৰুপত এইকেটা বেঙেনা বুলে কণী বেঙেনা বুলি কয় তেওঁলোকে হেতু কাৰণে আজি মই দেখুৱাই দিছো আপোনালোকক আৰু আপোনালোকে যদি ভিডিওটো ভাল লাগিল লাইক কমেন্ট শেয়ার আৰু যদি আপুনি মোৰ চেনেল নতুন কৈছে তেনে চেনেল সাবস্ক্রাইব কৰিব কাৰণে নাপাহৰিব আজিলৈ বাই বাই